Hello guys, Nilu Vlogs লৈ পুনৰবাৰ আপোনালোকক আনেটি ৰেচিপিলৈ স্বাগতম জনাইছো। আশা ৰাখিছো আপোনালোকে সকলোৱে ভালে আছে। আজি মই বিলাহীৰ চপ এবিধ বনাব ওলাইছো। গতে চাই লওক মই কেনেকৈ বনালো। তাৰ বাবে প্ৰথমতে বাউল এটা লৈছো। ইয়াত মই একাপ বেচন লৈ লৈছো। বেচনখিনি ভালকৈ মই এনেকৈ চালি দিছো কাৰণ গোটা গোটা থাকিব পাৰে। আৰু ইয়াত এচামুচ জলকীয়া গুড়ি দিছো, আধা চামুচ হালধি গুড়ি, এচামুচ গোটা কালজিৰা, সোৱাদ অনুযায়ী নিমখ, চেনি এচামুচ। গোটেইখিনি দি পেলাই মই এতিয়া ভালকৈ মিলাই ল'ম। ভালকৈ মিলাব লাগিব যাতে চাৰিওফালে এনেকৈ মিশ্ৰণখিনি মিহলি কৰি ল'ব লাগিব। আৰু ইয়াত মই পানী দি দিম। পানী অলপ অলপকৈ দিম, ভালকৈ এনেকৈ লৰাই দিব। পানী একেবাৰে নিদিব, একেবাৰে দিলে হয়তো পনীয়া হ'ব পাৰে। আপোনালোকে পানীৰ পৰিমাণটো চাই ল'ব। এয়া মই অলপ অলপকৈ দি দিছোঁ। দি পেলাই গোটেইখিনি ভালকৈ আকৌ মই এনেকৈ মিলাই লৈছোঁ। এতিয়া এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। আনপিনে মই 4টা বিলাহী লৈছোঁ। বিলাহী মই ৰাউণ্ডকৈ এনেকৈ কাটি লৈছোঁ। আপোনালোকৰ ইচ্ছা অনুসৰি চেপবিলাক দি দিব। আৰু ইয়াত সোৱাদ অনুযায়ী নিমখ দিছোঁ। নিমখৰ পৰিমাণটো চাই ল'ব কাৰণ বেচনত নিমখ দিয়া আছে। এইখিনি দি পেলাই ভালকৈ মই বিলাহীৰ লগত নিমখখিনি মিলাই লৈছোঁ। মিলোৱা হৈ গ'ল। আনপিনে মোৰ মিশ্ৰণখিনিও 10 মিনিট হৈ গৈছে। এয়া দেখিছেনে, এনেকুৱা টাইপ হ'ব লাগিব। আৰু অকণমান মই এনেকৈ লৰাই দিছোঁ। এতিয়া ইয়াত মই চাউলৰ গুড়ি লৈছোঁ 1/2 কাপ। এইখিনি দি পেলাও মই ভালকৈ দিম। আৰু বেকিং চ'ডা দিছোঁ, মই অকণমান দিছোঁ। এইখিনিও ভালদৰে এনেকৈ গোটেইখিনি মিলাই দিম। আৰু অকণমান মই পানী দিম কাৰণ গোটা হৈ গৈছে। ভালকৈ পানী দি গোটেইখিনি মিশ্ৰণ ভালকৈ কৰি ল'ব লাগিব। বেছি পাতল কৰিব নালাগে, ডাঠ কৰিব নালাগে। মই দেখুওৱা ধৰণে কৰি ল'ব। মোৰ ভিডিঅ'টো শেষলৈ চাব আৰু এনেকৈ ঘৰত বনাই খাই চাবচোন। এয়া দেখিছেনে, ঠিক এনেকুৱা ধৰণে কৰিব লাগিব। আনপিনে মই গেছটো অন কৰি তাত কেৰাহী এখন দিছোঁ। আৰু ইয়াত মই ৰিফাইণ্ড অইল দি দিছোঁ। ৰিফাইণ্ড অইলটো মই বেছিকৈ দিছোঁ। আৰু এতিয়া মিশ্ৰণত মই বিলাহী এপিচ এপিচকৈ লুটিয়াই দি দিম। তেলখিনিও মোৰ গৰম হৈ গৈছে। এতিয়া মই এনেকৈ দি দিছোঁ। এইটো খাবলৈ খুব টেষ্টি হয়। আপোনালোকে ভাতেৰেও খাব পাৰে, চচেৰেও খাব পাৰে, যেনেকৈ ইচ্ছা তেনেকৈ খালে হ'ল। এয়া এফালে হৈ গৈছে, মই ওলোটাই দিম। দেখিছেনে কিমান ধুনীয়া হৈছে। দুয়োফালে হৈ গৈছে। এতিয়া মই প্লেট এখনত ছাৰ্ভ কৰি ল'ম। আৰু এনেকৈ মই বাকী গোটেইকেইটা ফ্ৰাই কৰি ল'ম। মই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। গোটেইকেইটা লৈ লৈছোঁ। এনেকৈ মই আৰু বাকীখিনিও দি দিছোঁ। আকৌ এবাৰ মই দেখুৱাই দিছোঁ আপোনালোকক। যিসকলে নাজানে তেওঁলোকৰ কাৰণে আকৌ দেখুৱাই দিছোঁ। এয়াও হৈ গ'ল। মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। গতিকে আজিলৈ আহিছোঁ।